ছাত্র ছাত্রীসকল তোমালোকে এই করোনা মহামারীর সময় সকলো নিশ্চয় ভালে কুশলে আছা। তোমালোকে বাৰু দেউতাসকল বজাৰলৈ যেতিয়া যায় বজাৰৰ পৰা বস্তু আনে তোমালোকৰ লাগতিয়াল পেঞ্চিল ৰাবাৰ কিতাপ বহী এইবিলাক কিদৰে আনে দেখিছানে বাৰু? কিহেৰে দি আনে? টকা দি আনে নহয় জানো? এই ইয়াৰ বিষয়ে আজি আমি অকণমান চমুকৈ আলোচনা কৰিবলৈ ওলাইছোঁ। মই প্ৰথম শ্ৰেণীৰ গণিতৰ এটা পাঠৰ জৰিয়তে তোমালোকক এই টকা পইচাৰ এটা চমুৱা ভাগ দিবলৈ ওলাইছোঁ। পাঠ নং 13, পাঠৰ নাম টকা পইচা। আমি যে ব্যৱহাৰ কৰোঁ টকাবিলাক কেনেকুৱা ধৰণৰ তোমালোকে নিশ্চয় দেখিছা। কিছুমান থাকে মুদ্ৰা, যেনে 1 পইচা, 2 পইচা, এইবিলাক 50 পইচা, 1 টকা, 2 টকা, এইবিলাক কি থাকে? মুদ্ৰা থাকে। আৰু মুদ্ৰাবিলাক কিহৰ হয়? ধাতুৰ হয়। আৰু কিছুমান থাকে কাগজৰ। এতিয়া কাগজৰবোৰক আমি কি বুলি কওঁ? টকা বুলি কওঁ। আৰু মুদ্ৰাবিলাকক আমি পইচা বুলি কওঁ। এতিয়া মই তোমালোকৰ আমি যিবিলাক আগৰে পৰা ব্যৱহাৰ কৰি আহিছোঁ মুদ্ৰা কিছুমান যিবিলাক দেখাবলৈ বিচাৰিছোঁ, এতিয়া তোমালোকে এইবিলাকৰ লগত চিনাকি কৰি দিম দেই। আমি যিবিলাক মুদ্ৰা ব্যৱহাৰ কৰোঁ সেই মুদ্ৰাবিলাক হৈছে 1 পইচা, 2 পইচা, 3 পইচা, 5 পইচা, 10 পইচা, 20 পইচা, 25 পইচা, 50 পইচা, 1 টকা, 2 টকা, 5 টকা আৰু 10 টকাৰ মুদ্ৰা থাকে। কিন্তু বৰ্তমান 1 পইচা, 2 পইচা, 3 পইচা, 5 পইচা, 10 পইচা, 20 পইচা আৰু 25 পইচা মুদ্ৰাৰ ইমান প্ৰচলন নাই। কেৱল মাত্ৰ 50 পইচা, 1 টকা, 2 টকা, 5 টকা আৰু 10 টকাৰ প্ৰচলনহে হৈ আছে। এতিয়া আমি তোমালোকক নোটসমূহৰ লগত চিনাকি কৰি দিওঁ। 1 টকা, 2 টকা, 5 টকা, 10 টকা, 20 টকা, 50 টকা, 100 টকা, 200 টকা, 500 টকা, 1000 টকা আৰু 2000 টকাৰ নোট আছে। কিন্তু বৰ্তমান এই 1000 টকীয়া নোটখন নচলে আৰু 2000 টকাৰ নোটখন খুব কমকৈহে চলে। এতিয়া আমি যেতিয়া বজাৰলৈ যাওঁ কিবা এটা বস্তু কিনিবলৈ তেতিয়া এই 5 টকাৰ পৰা 500 টকা নোটখনহে বেছিকৈ চলে। এতিয়া আমি বজাৰৰ পৰা ধৰি লোৱা তোমাৰ এতিয়া কি কৰিলা পেঞ্চিল কলম এটা কিনিব লাগিলা আৰু কলমটোৰ দাম আছে ইয়াত 10 টকা, তেতিয়া আমি কি কৰিম? এই 10 টকীয়া নোট এটা দিলেই হৈ যাব। আৰু তেনেদৰে যদি আমি পেঞ্চিল এডাল কিনিবলৈ যাওঁ পেঞ্চিল এডালৰ দামটো কিমান হ'ল? 5 টকা। আৰু এই 5 টকাৰ কাৰণে কি কৰিম? আমি এই 5 টকাৰ নোট এটা দিব পাৰিম। আকৌ এইডাল ধৰি লোৱা তোমাৰ কালাৰ বক্স, কালাৰ বক্সটো কিনিবলৈ যাওঁতে ইয়াত কালাৰ বক্সটোত লিখা আছে কেইটকা? 15 টকা। 15 টকাৰ কাৰণে আমি কি কৰিম? 10 টকা আৰু এটা 5 টকাৰ নোট যদি আমি দি দিওঁ তেতিয়া হৈ যাব। আৰু এতিয়া আমি আকৌ যে ধৰি লোৱা কলমটো কিনিবলৈ গ'লোঁ, কলমটো কিনিবলৈ গ'লে দোকানীয়ে ক'লে আমাক 10 টকা, কিন্তু এতিয়া আমাৰ হাতত 10 টকীয়া মুদ্ৰা নাই বা নোট নাই, তেতিয়া আমি কি কৰিম? এই দুটা 5 টকীয়া নোট আমি যদি দিওঁ তেতিয়া আমি কি হ'ব? 10 টকাৰ কলমটো কিনিব পাৰিম। এইদৰে আজিকালি এইটো ব্যৱহাৰ কৰি থকা চেনিটাইজাৰ, চেনিটাইজাৰটোৰ দাম হ'ল 25 টকা। এতিয়া চেনিটাইজাৰটো কিনিবলৈ যাওঁতে আমি কি কৰিম? এটা 20 টকীয়া নোট এটা দিম আৰু 5 টকীয়া নোট এটা দিলে হৈ যাব। এতিয়া তোমালোকে নিশ্চয় টকা পইচাৰ বিষয়ে থুলমূল এটা ধাৰণা কৰিছে।
কৰিব পাৰিছা যেতিয়া স্কুল খুলিব আমি ইয়াৰ বিষয়ে আকৌ বহলভাৱে আলোচনা কৰিম আৰু ইয়াৰ দ্বাৰাই আজি মোৰ পাঠদান সামৰণি মাৰিম।